পোনপ্ৰথমে সকলোকে নমস্কাৰ জনাইছো আৰু আজি যিহেতু আন্তৰাষ্ট্ৰীয় দিব্যাংগ দিৱস আজি মই কটন ইউনিভাৰ্চিটিৰ মঞ্চত এগৰাকী মই ষ্টুডেণ্ট হিচাপে আহিছো কাৰণ মই এগৰাকী নৱাগত কটনিয়ান আৰু ইয়াতে মই ডিপাৰ্টমেণ্ট অফ সাইকোলজিৰ ফাৰ্স্ট সেমিষ্টাৰৰ ষ্টুডেণ্ট গতিকে মই ষ্টুডেণ্ট হিচাপে আজি ইয়াতে আহিছো আহি মই গীত পৰিবেশন কৰিছো আৰু স্পিচ দিছো গতিকে খুবেই ভাল অনুভৱ যথেষ্ট আহিয়ে অনুভৱ এটা ইমান ভাল হৈছে কেতিয়াও আগতে মানে এনেকুৱা অনুভৱ হোৱা নাছিল কোনো বেলেগ মঞ্চত আজি পোনপ্ৰথমবাৰ এটা বেলেগ ধৰণৰ অনুভৱ হৈছে আহিয়ে মানে সকলোৰে পৰা সকলো কথা মানে শিকিব পাৰি ইয়াতে একোজন ছাত্ৰ ছাত্ৰী ইমানেই জ্ঞানী যে প্ৰত্যেকৰে এটা ইউনিক কোৱালিটি আছে সকলোৰে পৰাই জ্ঞান লাভ কৰিব পাৰি আৰু যিসকল মই দাদা বাসকলক লগ পাইছোঁ বা বিজ্ঞ ব্যক্তিসকলক লগ পাইছোঁ আহিয়ে দীপক শৰ্মা ছাৰৰ দৰে এজন মহান ব্যক্তি তেখেতৰ পৰাও যথেষ্ট আজি মই শিক্ষা লাভ কৰিলোঁ আৰু অনুভৱটো নিশ্চয় মানে ভাল আৰু আগন্তুক দিনবোৰ যাতে খুব ভাল হয় তাৰে কামনা কৰিছোঁ আৰু खूब ভাল লাগিছে মোৰ কটন কলেজলৈ অহা প্ৰথম দিনাই খুব বেছি এটা মানে কি আবেগিক হৈ গৈছিলোঁ কাৰণ কটনিয়ান বুলি সকলোৰে মুখত শুনো কিন্তু নিজেই যিদিনাখন উপলব্ধি কৰিছোঁ ইয়ালৈ মই 1 ডিচেম্বৰত যেতিয়া আহি নিজেই মানে নিজকে কটনিয়ান বুলি কৈ যিটো এটা মানে গৌৰৱবোধ কৰিছোঁ সেইটো মানে শব্দৰে মই প্ৰকাশ কৰিব নোৱাৰোঁ ইমানেই ভাল লাগিছে আৰু আশা কৰিছো যাতে আগন্তুক দিনবোৰলৈ মই যাতে ভালকে শিক্ষা লাভ কৰি যাওঁ কাৰণ ইয়াতে ইমান জ্ঞানী শিক্ষক শিক্ষয়িত্ৰীসকল আছে মই নিশ্চয় মই বহুত লাকি বুলি ভাবো নিজকে যে তেওঁলোকৰ গাইডেন্সত মই এতিয়া পঢ়িবলৈ পাম আৰু তেওঁলোকে মোক যি মানে তেওঁলোকে নিশ্চয় মোক গাইড কৰিব যে মই কি দিশত গ'লে কেনেকৈ গ'লে ভাল হ'ব গতিকে মই তেওঁলোকৰ আদৰ্শই মানি চলিম বুলি আশা কৰিছোঁ মই আগতেও কৈছিলোঁ আপোনাক মই হিন্দী গান এটা মানে কৰি আছো ছিংগল সেই গীতটিৰ অলমোস্ট सब कम्प्लीट हो गल बाय डिसेम्बर रिलीज दिम।